শিলাকু বুলি কলে সকলোৱে কেৱল নাম ডাঙৰ সেই শিলাকুৰ কথাই জানে, আমিও আগতে জনা নাছিলোঁ। কিন্তু বৰ্তমান সময়ত শিৱসাগৰতে আপুনি শিলাকু বহুকেইটা স্থানত আপুনি দেখিবলৈ পাব। তাৰ মাজতে আমি প্ৰথমে দেখাইছিলোঁ আহোম ৰাজত্বৰ প্ৰথমখন যিখন শিলাকু প্ৰতাপসিংহই নিৰ্মাণ কৰিছিল 1641 খ্ৰীষ্টাব্দৰ সময়তে তেওঁ শাসন কৰিছিল, সেই সময়ত তেওঁ দৰিকা নৈৰ ওপৰত স্থাপন কৰিছিল। তাৰ পাছতে দ্বিতীয়খন হৈছে দিজৈখনা নৈৰ ওপৰত যিখন স্থাপন কৰা হৈছিল, এইখন হৈছে শিলাকু। আৰু এই দিজৈখনা নৈৰ ওপৰত স্থাপন কৰিছিল গদাধৰসিংহই এই শিলাকু নিৰ্মাণ কৰিছিল। গদাধৰসিংহ 1681-1694 ভিতৰত খ্ৰীষ্টাব্দৰ সময়ত তেওঁ শাসন কৰিছিল আৰু সেই সময়তে এই দিজৈখনা শিলাকু নিৰ্মাণ কৰা হৈছিল। আৰু শিলাকুখন দুটাকৈ শৈলস্তম্ভৰ ভিতৰৰ ওপৰত এই শিলাকু বৰ্তমান বৰ্তি আছে। আৰু তেতিয়াৰ পৰা এতিয়ালৈকে চাওক শিলাকুখন কি সুন্দৰকৈ আছে। আমাৰ এটা ভুল ধাৰণা আছে যে আমি ভাবোঁ শিলাকু বুলি ক'লে নাম ডাঙৰ শিলাকুখনেই বা সেই শিলাকুৱে আছে, নহয় তেনে নহয়। তেনেকুৱা শিলাকু কিন্তু বহু ঠাইত আছে। বৰ্তমান আমি দেখালোঁ য'ত এতিয়া কেন্দুগুৰি শিৱসাগৰ জিলাৰ নাজিৰা সমষ্টিৰ অন্তৰ্গত কেন্দুগুৰিৰ ইয়াতে আপুনি দেখিবলৈ পাব এখন দিজৈখনা নৈৰ ওপৰত বৰ্তমান সময়ত যি আছে শিলাকু। এই শিলাকু গদাধৰসিংহৰ শাসনকালত 1681-1694 ভিতৰত তেওঁ যি শাসন চলাইছিলে সেই সময়তে এই দিজৈখনা যি শিলাকু নিৰ্মাণ কৰা হৈছিল। আৰু দিজৈখনা শিলাকুৰ যি দুটা শিলৰ ওপৰত শিলৰ স্তম্ভৰ ওপৰত ইটাৰ গাঁথিৰে নিৰ্মাণ কৰা হৈছিল, গাঁথনিৰে নিৰ্মাণ কৰা হৈছিল। আৰু এই শাকুখনৰ তলৰ অংশত তিনিটা ধেনুভেৰুৰীয়া আৰ্হিৰ ইটাৰ গাঁথনিৰে অলংকৃত কৰা হৈছে। আমি দেখাইছোঁ অতীত প্ৰবালে দেখাইছে। আৰু এই শিলৰ শাকুখন 78 ফুট 5 ইঞ্চি দীঘল আৰু 15 ফুট 5 ইঞ্চি ওখ। এই দিজৈখনা যি শিলাকু, এই শিলাকুৱে বহু ইতিহাস উন্মোচিত কৰে। আৰু আজিও চাওক কি সুন্দৰকৈ ধেনুভেৰীয়াকৈ নিৰ্মাণ কৰা এই দিজৈখনা শিলাকু এতিয়াও আছে। আমি কেৱল নাম ডাঙৰ শিলাকু আমি দেখিছোঁ, বহুতে গুৱাহাটীৰ পৰা শিৱসাগৰ হৈ তেওঁলোক যদি ডিব্ৰুগড়লৈ গৈছে শিলাকু পাৰ হৈ যায় নাম ডাঙৰ শিলাকু। যদি আপোনালোকে চৰাইদেউৰ ঐতিহাসিক চৰাইদেউ মৈদামস্থলী চাবলৈ আহে তেতিয়া আপোনালোকে গড়মূৰ দৰিকা নৈ পাৰ হৈ আপোনালোকে তাত পাব শিলাকু। আৰু তাৰ পাছতে দৰিকা নৈৰ ওপৰত থকা শিলাকু পাব যি প্ৰতাপসিংহই নিৰ্মাণ কৰিছিল। তাৰ পাছতে আহি আপোনালোকে পাব ইয়াৰ দিজৈখনা শিলাকু যি গদাধৰসিংহই নিৰ্মাণ কৰিছিল। বৰ্তমান সময়তো এতিয়াও এই সুন্দৰকৈ আছে, আমি সামগ্ৰিক পৰিৱেশ দেখাইছোঁ। আৰু এই শিলাকুৰ বৰ্তমান আমি দেখাইছোঁ শিলাকুখনৰ 15 ফুট 5 ইঞ্চি বহল, 78 ফুট 5 ইঞ্চি দীঘল আৰু 15 ফুট 5 ইঞ্চি ওখ। আৰু এইদৰে ঐতিহাসিক বহন কৰি আছে যি ইতিহাস, বহু শ বছৰৰ ইতিহাস কিন্তু এইদৰে লৈ দিজৈখনা শিলাকু এতিয়াও বৰ্তি আছে। আমি দেখাবলৈ আপোনালোকক চেষ্টা কৰিলোঁ। শিৱসাগৰখন বুলি ক'লে আহোমৰ যি ইতিহাস, আহোম ৰাজত্বৰ যি ইতিহাস, সেই ইতিহাসৰ সৈতে যথেষ্ট জড়িত হৈ আছে। প্ৰতিটো ইটা প্ৰতিটো শিল যদি খোদিত কৰা হয় চাবলৈ যোৱা হয় তাত সকলোতে কিন্তু আহোমৰ ইতিহাস জড়িত হৈ আছে। আৰু সেই আহোমৰ ইতিহাস যদি আপুনি চুকে কোণে চাবলৈ যায় তেনেহ'লে এইবোৰ আপোনালোকে দেখিবলৈ পাব। বৰ্তমান সময়ত কেনে অৱস্থাত আছে, বৰ্তমান সময়ত এইদৰে আছে যদিও ইয়াৰ সংৰক্ষণ কৰা কোনো ব্যৱস্থা, বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব লাগে বুলি আমি অনুভৱ কৰিছোঁ। বৰ্তমান সময়ত এইদৰে কিন্তু দিজৈখনা যি শিলাকু, শিলাকু বৰ্তমান সময়ত গৰ্বিত ৰূপত এতিয়াও আহোমৰ ইতিহাস ধৰি আছে। ধন্যবাদ।